ডিজিটেল এরেস্টর অসিলারে সন্দুত দেশত অভাবনীয় হারত বৃদ্ধি পাইছে সাইবার অপরাধ 2017 চনত সাইবার অপরাধৰ 3,464টা গোচৰ ৰুজু হোৱাৰ বিপৰীতে 2018ত 3,353টা 2019ত 6,229টা 2020ত 10,392টা আৰু 2021ত ৰুজু হৈছিল 14,007টা গোচৰ 2022ত 17,470টা গোচৰ ৰুজু হোৱাৰ বিপৰীতে 2023 চনত 11,28,265টালৈ বৃদ্ধি পাইছিল চাইবাৰ অপৰাধৰ গোচৰ চলিত বছৰৰ ফেব্ৰুৱাৰী মাহত তদানীন্তন গৃহ ৰাজ্য মন্ত্ৰী অজয় কুমাৰ মিশ্ৰই লোকসভাক লিখিতভাৱে জনাইছিল এই তথ্য ডিজিটেল ব্যৱস্থাই দেশ চানি ধৰাৰ সমান্তৰালকৈ বৃদ্ধি পাইছে চাইবাৰ অপৰাধ এনৰয়ড মোবাইল ব্যৱহাৰ কৰা 90 কোটি লোক যিকোনো মুহূৰ্তত টাৰ্গেট হ'ব পাৰে অপৰাধী চক্ৰৰ শেহতীয়াকৈ বিভিন্ন গোচৰত জড়িত থকাৰ অভিযোগত ভুক্তভোগীক ডিজিটেল এৰেষ্টৰ ভাবুকি দি দুষ্ট চক্ৰই সৰকাই দিছে শ শ কোটি টকা টেক্সটাইল বেৰন তথা বৰ্তমান গ্ৰুপৰ অধ্যক্ষ এছ পি আজফালৰ পৰা 7 কোটি টকা লুটাৰ সৈতে ইতিমধ্যে নাম সাঙুৰ খাইছে অসমৰ চাইবাৰ অপৰাধীৰ গুৱাহাটীৰ পৰা অতনু চৌধুৰী আৰু আনন্দ কুমাৰ চৌধুৰী নামৰ দুটা চাইবাৰ অপৰাধীক গ্ৰেপ্তাৰৰ পাছতো পলাতক হৈ আছে ৰহস্যময় যুৱতী ৰুমি কলিতা বৰ্তমান গ্ৰুপৰ অধ্যক্ষৰ লগতে দিল্লীৰ এগৰাকী প্ৰতিষ্ঠিত সাংবাদিক নয়দাৰ অৱসৰপ্ৰাপ্ত চৰকাৰী চাকৰিয়ালৰ লগতে আহমেদাবাদৰ 27 বছৰীয়া মহিলাক ৱেব কেমৰ সন্মুখত বিবস্ত্ৰা হবলৈ প্ৰৰোচিত কৰি ধন লুটি জনতাৰ ভিৰত হেৰাই গল অপৰাধী চক্ৰ এই প্ৰতিটো ঘটনাৰ আঁৰত আছে চাইবাৰ অপৰাধীৰ ডিজিটেল এৰেষ্টৰ চক্ৰান্ত আৰক্ষী থানা চি বি আই কাৰ্যালয় অথবা উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ কেবিন যেন লগা সুসজ্জিত ছেটৰ পৰা ভিডিঅ' কল কৰি ডিজিটেল এৰেষ্টৰ ভাবুকি দিয়ে দুষ্ট চক্ৰই আৰক্ষী আৰু চি বি আই বিষয়াৰ মাজত সলসলীয়া হিন্দী আৰু ইংৰাজীত একাধিক অভিযোগেৰে ভুক্তভোগীক ব্যতিব্যস্ত কৰি চাইবাৰ অপৰাধীয়ে সৰকাই দিয়ে বুজন পৰিমাণৰ ধন ছিংগাপুৰলৈ পঠোৱা পাৰ্চেলত নিষিদ্ধ সামগ্ৰী থকাৰ অভিযোগ আনি অপৰাধী চক্ৰই মুখ্য ন্যায়াধীশৰ কেবিনৰ পৰা ভিডিঅ' কলত ডিজিটেল এৰেষ্টৰ জালত পেলাইছিল টেক্সটাইল বেৰন এছ পি আজৱালক নিজকে চি বি আই বিষয়া বুলি চিনাকি দিয়া দুষ্ট চক্ৰই আইডেণ্টিফিকেশ্যন মাৰ্ক পৰীক্ষা কৰাৰ অচিলাৰে বিবস্ত্ৰা হবলৈ বাধ্য কৰিছিল আহমেদাবাদৰ এগৰাকী 27 বছৰীয়া মহিলাক ৱেব কেমৰ সন্মুখত বিবস্ত্ৰা হৈ আইডেণ্টিফিকেশ্যন মাৰ্ক দেখুৱাই মহিলাগৰাকীৰ ভিডিঅ' ৰেকৰ্ড কৰাৰ পাছত অপৰাধী চক্ৰটোৱে আৰম্ভ কৰিছিল ব্লেকমেইলিং কেতিয়াবা সন্তানক যৌন কেলেংকাৰীৰে লেটিয়াই লয় অপৰাধী চক্ৰই আন কেতিয়াবা কুৰিয়াৰ যোগে পঠোৱা সামগ্ৰীত নিষিদ্ধ সামগ্ৰী থকাৰ দাবীৰে অপৰাধীয়ে ডিজিটেল এৰেষ্ট কৰে ভুক্তভোগীক কথাৰ মেৰ পাছত বন্দী কৰি উচ্চ শিক্ষিত লোককো চাইবাৰ অপৰাধীয়ে বন্দী কৰে ভুৱা গোচৰত এনে পৰিস্থিতিত পৰিলে হয় 1930 নম্বৰলৈ কল কৰক নহয় কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ চাইবাৰ ক্ৰাইম পেট্ৰল www.cybercrime.gov.inত লিখিত অভিযোগ দাখিল কৰক কাৰণ ভিডিঅ' কলত আৰক্ষী চি বি আই ইডিৰ দৰে সংস্থাই কাকো গ্ৰেপ্তাৰ কৰিব নোৱাৰে বুলি ইতিমধ্যে স্পষ্ট কৰি দিছে ইণ্ডিয়ান চাইবাৰ ক্ৰাইম কোৰ্ডিনেশ্যন চেণ্টাৰে সেয়ে ভয় নকৰি চাইবাৰ অপৰাধীৰ বিৰুদ্ধে ততাতৈয়াকৈ কাষ চাপক আৰক্ষীৰ News Desk Report, News 18, Assam Northeast. আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ